নমস্কাৰ এজন ভিউৱাৰ্সে মোক সুধিছিল যে স্যাৰ আপন প্ৰিপজিশনটো আমি কেনে ধৰণে বিভিন্ন বাক্যত ব্যৱহাৰ কৰিব পাৰো গতিকে আজি এই ভিডিঅ'ত আপোনালোকৰ বাবে লৈ আহিছো আপন আমি কেনে ধৰণে বিভিন্ন বাক্যত ব্যৱহাৰ কৰো বা আপন প্ৰিপজিশনটো ব্যৱহাৰ কৰিলে বাক্যটোৱে কি অৰ্থ প্ৰকাশ কৰিব আপোনালোকে এই সকলোখিনি জানিব পাৰিব আজিৰ এই ভিডিঅ'ত আপোনালোকে যদি আপনৰ প্ৰত্যেকটো ইউজ বা প্ৰত্যেকটো মিনিংৰ বিষয়ে জানিব বিচাৰে তেতিয়ালে এই ভিডিঅ'টো অলপ স্কিপ নকৰাকৈ হেকলৈকে চাব আপোনালোকে এই ভিডিঅ'টো হেকলৈকে চোৱাৰ পাছত আপোনালোকে ডেফিনেটলি জানিব পাৰিব আমি আপন কেনে ধৰণে ব্যৱহাৰ কৰিব পাৰো সো আহক এটা ভিডিঅ'টো আৰম্ভ কৰো ভিডিঅ'টো আৰম্ভ কৰাৰ আগত আপোনালোকক এটা ৰিকুৱেষ্ট কৰিলো আপোনালোকে যদি ভিডিঅ'টো ভাল পায় প্লিজ ভিডিঅ'টো লাইক কৰিব আপোনালোকে বহুতেই ভিডিঅ'বোৰ চাই কিন্তু লাইক নকৰে আৰু আপোনাৰ ফ্যামিলি ফ্ৰেন্ড সাৰ্কেল আৰু যি সকলে ইংৰাজী জানিবলৈ শিকিবলৈ যত্ন কৰি আছে তেখেতসকলৰ মাজত ভিডিঅ'টো শেয়াৰ কৰি যাব সো আহক এটা ভিডিঅ'টো আৰম্ভ কৰো এই ভিডিঅ'টো বিশেষ ডাঙৰ বা দীঘল ভিডিঅ' নহয় আপোনালোকে জাস্ট কিছু সময় অলপ ধ্যান দি চালে আপন আমি কেনে ধৰণে ব্যৱহাৰ কৰো তাৰ বিষয়ে জানিব পাৰিব আপোনাৰ খুব বেছি 2-3টা ইউজ আছে ইয়াৰ কেইটামান ইউজৰ বিষয়ে মই আপোনালোকক কবলৈ ওলাইছো সো ফাৰ্স্ট আমি আপন ইউজ কৰো যেতিয়া এটা বস্তু এটা সাৰফেসৰ পৰা অন্য এটা সাৰফেসলৈ মুভ কৰি আহিব তেনেকুৱা ক্ষেত্ৰত আমি আপন ইউজ কৰো যেনে এটা বস্তু অন্য এটা সাৰফেসৰ ওপৰলৈ আহিব লাগিব যেনে আমি ক'ব পাৰো এটা কুকুৰ এখন টেবুলৰ ওপৰলৈ যেতিয়া জপিয়া আহিব তেনেকুৱা ক্ষেত্ৰত আমি আপন প্ৰিপজিশন ইউজ কৰিম সো তেনেকুৱা ক্ষেত্ৰত মই ফাৰ্স্ট এক্সাম্পলটো কৈছো যে the dog jumped up on the table the dog jumped up on the table এই বাক্যটো চাওক কুকুৰটো জপিয়াই আহিছিল কলৈ up on the table টেবুলখনৰ ওপৰলৈ জপিয়াই আহিছিল যেতিয়া আমি বাক্যটোৰ দ্বাৰা কম যে এটা বস্তু অন্য এটা বস্তুৰ ওপৰলৈ জপিয়াই আহিছিল এটা সাৰফেসৰ পৰা ধৰক এইটো এটা সাৰফেসৰ পৰা এই টেবুলৰ সাৰফেসলৈ কুকুৰটো জাম্প কৰিছে সো জাম্প কৰি যেতিয়া এটা সাৰফেসৰ পৰা অন্য এটা সাৰফেসলৈ যাব তেনে ক্ষেত্ৰত আমি আপন প্ৰিপজিশন ইউজ কৰিব লাগিব সো আশা কৰো আপোনালোকে এই কনসেপ্টটো বুজি পাইছে এটা চাওক নেক্সট এটা এক্সাম্পলটো কি কৈছে he jumped up on the horse হি ঘোড়াটোৰ ওপৰলৈ জপিয়াইছিল মানে হি ঘোড়াটোৰ পিঠিত জপিয়াই উঠিছিল তেনেকুৱা ক্ষেত্ৰত আমি কলো হি জাম্প আপ অন হি মানে গ্ৰাউণ্ডৰ পৰা জপিয়াইছে মাটিৰ পৰা জপিয়াইছে অন্য এটা সাৰফেসৰ ওপৰলৈ অন্য সাৰফেসটো কি ঘোড়াৰ পিঠিৰ ওপৰলৈ জপিয়াইছে ঘোড়াৰ ওপৰলৈ জপিয়াওতে আমি কলো জাম্প আপ অন দা হৰ্স ঘোড়াটোৰ পিঠিৰ ওপৰলৈ জপিয়াইছে তেনে ক্ষেত্ৰত আমি কলো জাম্প আপ অন দা হৰ্স সদায় মনত ৰাখিব যেতিয়া এটা সাৰফেসৰ পৰা অন্য এটা সাৰফেসলৈ বস্তুটো যাব এটা মুভ কৰি যাব আপুনি হেতু জপিয়াই যাব পাৰে বা উৰিও যাব পাৰে তেনেকুৱা ক্ষেত্ৰত মই ইয়াত জাম্পে লিখিছো যে উৰি যোৱাৰ ক্ষেত্ৰটো আমি আপনে ইউজ কৰিম সো তেনেকুৱা ক্ষেত্ৰত আমি আপন প্ৰিপজিশন ইউজ কৰো এতিয়া চাও আমি নেক্সট আমি আপন ইউজ কৰো যেতিয়া এটা বস্তু অন্য এটা বস্তুৰ ওপৰত থাকিব আৰু বস্তুটো মুভ কৰি থাকিব যেতিয়া মুভ কৰি থাকিব তেনে ক্ষেত্ৰত আমি আপন প্ৰিপজিশন ইউজ কৰো আমি কেনে ধৰণে ইউজ কৰিম এটা এক্সাম্পল চালে আপোনালোকে সহজে বুজি পাব ধৰক আপুনি এখন বাছৰ ওপৰত আপোনাৰ বেগবোৰ ৰাখিছে এখন বাছৰ ওপৰত আপোনাৰ বেগ বক্স বিলাক ৰাখি আপুনি এঠাইৰ পৰা অন্য ঠাইলৈ শিফট কৰিছে তেনে ক্ষেত্ৰত আপুনি কেনে ধৰণে ক'ব I kept my boxes and bags on the bus মানে বাছখনৰ ওপৰত ৰাখি থৈছো বাছখনৰ ওপৰত ৰাখি থৈছো বুলি কওঁতে আমি on the bus ইউজ কৰিলো যদি আমি কওঁ I kept my boxes and bags up on the bus বুলি কৈ দিয়াৰ লগে লগে আপুনি বা যিজনে শুনিব সেইজনে বুজি পাব যে বাকচ আৰু বেগবোৰ বাছখনৰ ওপৰত ৰখা হৈছে কিন্তু বাছখন মুভ কৰি আছে তেনেকুৱা ক্ষেত্ৰত আমি আপন প্ৰিপজিশন ইউজ কৰো সো আপোনালোকৰ বাবে দুটা এক্সাম্পল আছে এই এক্সাম্পল দুটাও চাই লওক সো ফাৰ্স্ট এক্সাম্পলটো কৈছে the girl floating up on water সো এই বাক্যটো চাওক the girl floating ছোৱালীজনী উপঙি আছিল the girl floating ছোৱালীজনী উপঙি আছিল ক'ত up on water পানীৰ ওপৰত এটা চাওক পানীৰ ওপৰত উপঙি আছিল তাই কেৱল পানীৰ ওপৰত উপঙি থকা নাই তাই পানীৰ ওপৰত উপঙি মুভ কৰি আছিল এঠাইৰ পৰা অন্য ঠাইলৈ হাতুৰি আছিল তেনেকুৱা ক্ষেত্ৰত আমি আপন ইউজ কৰিলো ছোৱালীজনী পানীত উপঙি আছে আৰু হাতুৰি প্লানি মুভ কৰি আছে তেনেকুৱা ক্ষেত্ৰত আমি আপন প্ৰিপজিশন ইউজ কৰিলো নেক্সট এক্সাম্পলটো চাওক নেক্সট এক্সাম্পলটো কি কৈছে I kept my bags up on the bus মই মোৰ বেগবোৰ ৰাখিছিলো ক'ত ৰাখিছিলো up on the bus মানে মই মোৰ বেগবোৰ বাছখনৰ ওপৰত ৰাখিছিলো আৰু বাছখন মুভ কৰি আছিল যেতিয়া আপুনি কোনো বাক্যত আপন ইউজ কৰিব কোনো বস্তুৰ ওপৰত আপন ইউজ কৰিব যেতিয়া আপুনি বাক্যটোৰ দ্বাৰা বুজাব যে মই বেগবোৰ তাৰ ওপৰত ৰাখিছিলো
তেনেকুৱা ক্ষেত্ৰত আমি আপন ইউজ কৰিম অন ইউজ কৰিম অন ইউজ কৰিম আৰু যেতিয়া আমি এটা বস্তু অন্য এটা বস্তুৰ ওপৰত ৰাখো তেতিয়া আমি আপন ইউজ কৰো আৰু যদি সেই বস্তুটো মুভ কৰি আছে যদি সেই বস্তুটো মুভ কৰি আছে তেনেকুৱা ক্ষেত্ৰত আমি আপন ইউজ কৰিম অন ইউজ কৰাৰ লগে লগে আপোনালোকে বুজিব লাগিব যে বস্তুৰ কোনো মুভমেন্ট নাই যদি আমি আপন ইউজ কৰো তেতিয়া আপুনি বুজিব লাগিব যে বস্তুটো মুভ কৰি আছে আপুনি যি বস্তু ৰাখিছে সেই বস্তুবোৰ মুভমেন্ট কৰি আছে ঠিক তেনে ধৰণে আমি কিছুমান বাক্যত কওঁ যে I am in bus in bus মানে কি আপুনি বাছখনৰ ভিতৰত আছে আপুনি যদি কয় I am on bus বুলি কৈ দিয়াৰ লগে লগে আপুনি বুজিব লাগিব যে বাছখন ৰখি থকা নাই তেখেত বাছৰ ভিতৰত আছে বাছখনো মুভ কৰি আছে তেনেকুৱা ক্ষেত্ৰত আমি in bus আৰু on bus ইউজ কৰো আশা কৰো আপোনালোকে এই ভিডিওটোৰ পৰা নিশ্চয় বুজি পালে আপন আমি কেনে ধৰণে বিভিন্ন বাক্যত বিভিন্ন অৰ্থৰ বাবে ব্যৱহাৰ কৰো যদি এই ভিডিওটো ভাল পালে প্লিজ ভিডিওটো লাইক কৰিব শেয়াৰ কৰিব আৰু কমেন্ট কৰি মোক জনাব আপোনালোকে অন্য কোনো প্ৰিপজিশনৰ বিষয়ে জানিব বিচাৰে নেকি আৰু যদি চেনেলটো এতিয়াও সাবস্ক্ৰাইব কৰা প্লিজ সাবস্ক্ৰাইব কৰি অল নটিফিকেশন অন কৰি লব মই এনে ধৰণৰ ইংলিশ লাৰ্নিংৰ ভিডিও আনি থাকো আপোনালোকে লগে লগে নটিফিকেশন পাব আৰু লগে লগে ভিডিওবোৰ চাব পাৰিব থ্যাংক ইউ